Hello guys, welcome to my channel. Aru etu hoise second part huijjo pahara pora ami eta belek eta bahut dhuniya thale goi as apnaloke kom pai dibo video to khekhole sai thakok. Guys, etia ahi palu ami nisan gram aru ekhono cleanest place hoy aru. Aru phale dhuniya ke boha sa di thorise aru etu hol eta view point eta ami upole jao. Mane moyu jao. Ei, tu na noha boli dekhe. Ha? No shoes. Khulit hoja. মডেল হিমাশ্রী শর্মা নমস্কার আর এয়া মডেল ঋতুপম লস্কর অবস্থা বেয়া গাড়ি চলে চলে আর এটা মডেল অবস্থা বেয়া নাকি কি হল দুনিয়া লাগিছে ভাল লাগিছে ফিল লৈছো এখিনি পাৰ দুনিয়া লাগিছে জায়গা রাখো মজা মজা ভিউ চাই আছো এনুকা ভিউ পালে কি লাগে আর কি লাগে ইমান ধুনিয়া হিমাতে কোন কোঠে কিন্তু এবো আগো এটা কোট আনিছে আমি না জানো আকো দে একো লোকেশন দিবও নোৱাৰো আমি আকো খালি নিশান গাম তাপা আকো ভিতর আহিছো গাঁওখন যে চাইছিল তাপা আকো আহিছো এই সব জীমনিয়েহে জানে আমি তো না জানো তাই ইয়াতে ঘর ন তাই যত যত লৈ আহিছে তাতে আহিছো আৰু উফ উফ ফটোগ্রাফার দুখ সাকো আকো বেলেগ এটা ভিউ পয়েন্টত আহিছো আপোনালোক দেখালো এ ব্লিসা ভিউ পয়েন্ট আৰু গৈছো এটো কি ভিউ ব্লিসা মানে কি ব্লিসা মানে কি অলরেডি ভিউ সাই কিবা এটা নাম দিছে আৰু কিবা এটা নাম আৰু কিন্তু ইমান না জানো বাৰু এই ভিউ চাওক কি মজা ঠাই বহুত ভাল লাগিছে গাইস আহিব আহিব মানে নহলে মাজতে ৰখি এনে তললে নামি যাব মানে এনেকে উঠিব লাগে ন পুরা এনেকুৱা এনেকুৱা হয় আমাৰ টুলিপ একদম জিন্দাবাদ আৰু টুলিপ বাবা জিন্দাবাদ টুলিপ মেইন ৱাও ইফালে দেখুৱাই দে আনাৰস অ এ আনাৰস খেতি
আৰু এটো সিস্টেমটো কি আকো পানী যে টেপৰ সিস্টেম আকো এটো টেপ ছা হা টেপৰ নিজৰ পানী অ ধুনীয়াকে চালো কৰিলো এতিয়া যাও মোৰ ফ্ৰেণ্ড এজনী ঘৰত যাম এতিয়া তাই ক'লে অলপ টাইম থাকিম আৰু তাৰপিছত আকৌ জীৱনী ঘৰত যাম তাৰপিছত আজি পুৰা পাৰ্টি হ'ব তাৰ মাছৰ ভিডিঅ'খিনি আপুনি কিন্তু ঠিক আছে যদি বেছি দীঘল হয় পাৰ্টটো বেলেগ কৰি দিম দুটা পাৰ্ট কৰি দিম আৰু কিন্তু এতিয়া যাওঁ মোৰ ফ্ৰেণ্ডজনী ঘৰত পাছত আমি কৰিম দেখি থাকিব আৰু ৰ'ব ভিডিঅ'টো কটাৰ আগতে আৰু এবাৰ ভিউটো চাই লওকচোন এইটো এইটো ল ঐ একো বেছি নাপালো এইজনী ফ্ৰেণ্ডজনী আহি পালো আন্টি ক'ত গ'ল ঐ আন্টি ক'ত খাই আছে হিমাতি খাইছ খা খা তেনেকে ভৰাই দে তই খাই লও ধুনীয়াকে গাইজ ঘৰ আহি পাই গলোহি আৰু গোটেইবোৰ ভাগৰ অৱস্থা বেয়া আৰু আজি ভিডিঅটো এইখিনিতে শেষ কৰি দিওঁ আপোনালোকক কেনেকুৱা লাগিলে ক'ব ভিডিঅটো ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব ভিডিঅটো নহয় চেনেলটো চেনেলটো ছাবস্ক্ৰাইব কৰিব তাৰপৰা ভিডিঅটো লাইক কৰি দিব ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব চব কৈ দিব যিমান যি আছে আৰু কৈ থাকিবলৈ ধৈৰ্য নাই মানে এতিয়া বাই বাই পিছত লগ পাই আছো